নমস্কাৰ মই ৰঞ্জনাল শৰ্মা আৰু আপোনালোকে চাই আছে এন ডি টুৱেণ্টি ফ'ৰ আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত এই মুহূৰ্তত মোৰ অতিথি হৈ উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী তেলী ডাঙৰীয়া আপোনাক আমি আদৰণি জনাইছোঁ আমাৰ এন ডি ষ্টুডিঅ'ৰ মজিয়ালৈ বিভিন্ন কথা পাতিব লগা আছে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে আপুনি আপোনাৰ নিজৰ ইতিমধ্যে দুবছৰৰ দায়িত্ব অতিক্ৰম কৰিছে দুবছৰ হৈছে আপোনাৰ মূল কথা এইটোৱেই যে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে খাদ্য আৰু সংসাধন দপ্তৰৰ আপুনি মন্ত্ৰী ৰাজ্যমন্ত্ৰী এই দপ্তৰটোৰ মন্ত্ৰী হিচাপে আপুনি কিমানখিনি সফল হৈছে বুলি আপুনি নিজকে ভাবে বা ক'ব খোজে মোৰ প্ৰথম প্ৰশ্ন আপোনাৰ প্ৰতি প্ৰথমতে নমস্কাৰ আৰু এন ডি টুৱেণ্টি ফ'ৰৰ সমূহ দৰ্শকলৈ মোৰ ভাল পাওঁ নমস্কাৰ জনাইছোঁ মই ইতিমধ্যে কৈছোঁৱেই যে মই কিমান সফল হৈছোঁ এই কথাটো মোৰ নিজৰ মুখেৰে ক'লেতো ভাল নহ'ব কারণ এই কথাখিনি নিশ্চয় জনগণে কব লাগিব যে তেল ডাঙরিয়ায় কাম কৰিছে ভাল কাম করেছে তেতিয়াই মই ভাবিম যে মই সফল হয়েছ নিজের কথা নিজেই মই কব মই ভাল কাম কৰিছো কিন্তু মই চেষ্টা করছো কারণ আপনার জানে মূল য ডিপার্টমেন্ট যাক আমি ফুড প্রসেসিং ইন্ডাস্ট্রি মিনিষ্ট্রি কোয়া হয় এই মিনিষ্ট্রিত আপনার জানে যে আমার প্রাক্তন মুখ্যমন্ত্রী তরুণগৈরিয়াও এই ডিপার্টমেন্টর এই মিনিষ্ট্রির মন্ত্রী আসিল যেটা মানে শপথ গ্রহণ লওয়ার পিছত মোক টেলিফোন করে কইসিপার্টমেন্ট মানে মন্ত্রী আছিলোঁ কিন্তু এই ডিপার্টমেন্ট একু টাকা পয়সা নাই মানে ফাণ্ড নাই আর তারপরে মানে এই কথাটা মই নিশ্চয় আমার মিনিষ্ট্রিত খবর এই মিনিষ্ট্রিত কি পয়সা আছে এটা মানে গম পাইছিল দুহাজার ষোলো সনত কারণ চোদ্দ চনত মোদী ডরিয়া ভারতের প্রধানমন্ত্রী প্রথমবার আর ষোলো চনত মর মিনিষ্ট্রিক ছ হাজার কোটি টাকা দিয়া হয়েছিল আর ফান্ড ইতিমধ্যে পাইছিল কিন্তু হয় মই খবর লগাই গম পাইছিল যে আগত তে ধরনের ফান্ড নাছিল এই মিনিষ্ট্রির তারপি দুহেজাৰ ষোল্ল চনত এটা স্কীম আৰম্ভ কৰা হ'ল যাৰ নাম ৰখা হ'ল প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা এইটো এটা আম্বিলা স্কীম হয় আৰু তাৰ তলত প্ৰায় আঠটা স্কীম বৰ্তমানলৈকে চলি আছে য'ত নেকি আমি মেঘা ফুড পাৰ্ক বুলি কওঁ মেঘা ফুড পাৰ্ক ভাৰতবৰ্ষত বিয়াল্লিছখন মেঘা ফুড পাৰ্ক এতিয়ালৈকে চেংচন দিয়া হৈছে তাৰপিছত আছিল মিনি ফুড পাৰ্ক তাৰপিছত আছিল আৰ এন ডি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট তাৰপিছত ফৰৱাৰ্ড বেকৱৰ্ড লিংকেজ এনেকৈ আঠটা স্কীম প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা এটা আমৰালা স্কীমৰ তলত এইখিনি কাম কৰি আছে য'ত নেকি মেঘা ফুড পাৰ্ক এখন বনাবলৈ হ'লে পঞ্চাছ একৰ মাটি লাগে অৰ্থাৎ অসমৰ হিচাপত ডেৰশ বিঘা মাটি লাগে তো ভাৰতবৰ্ষ বিয়াল্লিছটা তেনেধৰণৰ মেঘা ফুড পাৰ্ক ইতিমধ্যে চেংচন দিছে এই মিনিষ্ট্ৰীৰ যোগেদি ঠিক তেনেকৈ মিনি ফুড পাৰ্ক অজস্ৰ দিয়া হৈছে কিন্তু অসমত মই যেতিয়া মন্ত্রী হিসাবে শপথ গ্রহণ পিছন গম পালো যে এখন মেঘা পার্ক টিহুত আছে নলবারীতুশি আর মিনি পার্ক জিরো এটাও আজি তাৰিখলৈকে কব কোব মই মানে আপনাদের ই্টুডিওতে আগতে মই মঙ্গলদ্য গুলো রিফুজ নিশ্চয় আপনি গম পূপম ডেকার এটা এটা ইতিমধ্যে আমি দিছো আজি ফাইনেল হয়েছে আর মই সাইড সাবল গৈছিল কোতেই মিনি ফুড পার্ক মই আপনার কিন্তু যে মেগা ফুড পার্ক বনাব হলে পঞ্চাশ একর মাটি লাগে আর মিনি ফুড পার্ক যদি বনাবলি হয় দশ একর মাটি লাগে অর্থাৎ ত্রিশ বিঘা লাগে তো মেগা ফুড পার্ক বনাওতে পঁচিশটা ইউনিট বহাব আপনি মেগা ফুড পার্ক যে টিহুত যাতে এলাকা পঁচিশটা অহা নাই কিন্তু মিনি ফুড পার্ক আমি দেখি পাঁচটা ইউনিট বহিলে হয়ে যাব তাত কেনেকৈ কি কি ইউনিট থাকিব ইউনিট এনেকুৱা হয় যে এটা মিনি ফুড পাৰ্কত পিছবিঘা মাটি লাগিব আৰু এটা ইউনিট ধৰি লওক আমাৰ গৰুৰ হয়তো দানা বনোৱা এটা ফেক্টৰী থাকিব পাৰে এটা হয়তো কুকুৰাৰ দানা বনোৱা ফেক্টৰী হ'ব পাৰে এটা কমলা টেঙাৰ জুচ ওলোৱা এটা ফেক্টৰী হ'ব পাৰে এটা হয়তো তেনেধৰণৰ আটা মিল এটা থাকিব পাৰে তেনেকৈ পাঁচটা ইউনিট বঢ়াব লাগিব আপুনি মিনি ফুড পাৰ্কত আৰু যেতিয়া মেঘা ফুড পাৰ্ক যদি চেংচন দিয়া হয় তেতিয়া আমি পঞ্চাছ কোটি টকা আগতে দিওঁ তাৰপিছত যেতিয়া এটা ইউনিট যেতিয়া বহিব তো প্ৰত্যেকটা ইউনিটত ফিফটি পাৰ্চেণ্ট আমি দিওঁ তাৰমানে এটা ইউনিট যদি দহ কোটিৰ হয় তো পাঁচ কোটিকৈ দিয়া হ'ব তো মিনি ফুড পাৰ্কটো তেনেকৈ পঁচিছটা পাঁচটা ইউনিট বহিব পাঁচটা ইউনিট ধৰি লওক পঞ্চাছ কোটি টকাৰ হয় দহ কোটি দহ কোটি পঞ্চাছ কোটি তো পঁচিছ কোটি টকা আমাৰ মিউনিচিপাল দিয়া হ'ব আৰু যেতিয়া আমি চেংচন দিম এই মিনি ফুড পার্ক এটা দশ কোটি টাকা আমি তার বাউন্ডারি ওয়াল তো মাটি ফিলিং ইনফ্রাস্ট্রাকচার করে ইলেকট্রিসিটির কারণে অন্যান্য কারণে দশ কোটি টাকা দিয়া অর্থাৎ পঁয়ত্রিশ কোটি টাকা একটা মিনি ফুড পার্ক পায় আর একটা মেঘা ফুডপার্ক প্রায় দুই দুশ কোটি টাকা লাগে ইতিমধ্যে আমার মিনি ভালো দিয়া হয় আর এন ডি কারণে আমি দিই রিসার্চ এন্ড ডেভেলপমেন্টের কারণে আর আপনি জানেন যে বিশ্বের সবত পুরোনা একটা রিসার্চ সেন্টার আছে টি টোকলাই সেন্টারট ইতিমধ্যে আমি প্ৰায় চাৰে তিনি কোটি টকা মই মন্ত্ৰী হোৱাৰ পিছত এই টোকলাইত ইতিমধ্যে মই দিছোঁ আচ্ছা মই কথা পাতিম টিহু নাথকুছিৰ যিখন মেগা ফুড পাৰ্ক এইখনৰ ষ্টেটাছটো কেনেকুৱা এইখনৰ কথাটো বহুদিন ধৰি চৰ্চা হৈ আছে কিন্তু প্ৰেক্টিকেলি এইখনৰ কাম কি পৰ্যায়ত আছে কি হৈ আছে আপুনি মন্ত্ৰী হিচাপে মন্ত্ৰী হোৱাৰ পিছত ইয়াৰ ফিজিবিলিটিটো কি অৱস্থাত আছে হয় মই মন্ত্ৰী হোৱাৰ পিছত মই টিহুলৈ গৈছিলোঁ আৰু মেগা ফুড পাৰ্কটো চাইছিলোঁ আৰু আমি নিশ্চয় জানে যে অসম চৰকাৰে মাটিখিনি দিছিল তেওঁলোকে তেওঁলোকে ইণ্ডাষ্ট্ৰিয়েল এৰিয়াৰ মাটি আৰু ইয়াত প্ৰায় ডেৰশ বিঘা মাটি তেওঁলোকক দিয়া হৈছিলে আৰু মই দেখিছোঁ যে তাত এতিয়াও বহুত মাটি খালী হৈ আছে এতিয়ালৈকে পঁচিছটা ইউনিট আহিব লাগে তাত এতিয়ালৈকে কিন্তু পঁচিছটা ইউনিট অহা নাই এতিয়া আমি জনামতে বাইছটামান ইউনিট আহিছে আৰু তিনিটা ইউনিট আহিবলৈ বাকী আছে এতিয়াও কমপ্লিট বুলিয়ে ক'ব লাগিব কিন্তু আমি যিটো টাৰ্গেট থাকে যে পঁচিছটা ইউনিট বঢ়াবই লাগিব যেনেকৈ মিনি ফুড পাৰ্ক পাঁচটা বহাবই লাগিব সেই পঁচিছটা এতিয়ালৈকে হোৱা নাই সেইকাৰণে মই নিজে গৈ বহুত কোম্পানীকেইটি মই আহ্বান জনাইছোঁ আপোনালোক তাত মাতি লওক আৰু তাত ইউনিট বঢ়াওক কাৰণ এটা এটা মেঘা ফুড পাৰ্ক বহিলে প্ৰায় পাঁচ পাঁচ হাজাৰলৈকে মানুহৰ সংস্থাপন ডাইৰেক্ট ইনডাইৰেক্ট আমাৰ আশে পাশে থকা খেতিয়কসকলৰ যথেষ্ট উপকাৰ হয় আৰু সেইবিলাক কথাই আপন আপনার জানে যে আমি ইতিমধ্যে ভারত আমি ইতিমধ্যে কোথাও খেত খেতর যদি আয় দুগুণ করবল হয় এনে ধরনের মিনি ফুডপার্ক মেগা ফুডপার্ক করেই আমার খেতিয়কসকল আয় দুগুণ হব মানে কইশো ইতিমধ্যে যদি আমি এটা গুমধানের একটা ফেক্ট্রি তাদের এটা আশেপাশে খেতক যীস গুমধান তাত বিক্রি কৰিব গুমধানের যোগেদি নিশ্চয় আপনি জানে যে আমি হয়তো কুকুরা দানা বনাব পপকর্ন বনাব হব ধান বহাই দিয়ারে থকা যখন খেতক আছে ডাইৰেক্ট তেওঁলোক ধানখিনি তাত বিক্ৰী কৰিব পাৰিব ওচৰত যদি ক ডাং কমলা টেঙা হয় কমলা টেঙা তেওঁলোকে তাত বিক্ৰী কৰিব আৰু সেই পাৰ্কত যদি এটা কমলা টেঙাৰ জুচ ওলোৱা এটা যদি ইউনিট থাকে তেতিয়াহ'লে তাৰ খেতিয়কসকল তেনে উপকাৰ হ'ব কিন্তু তেনেকুৱা কথাবিলাক লৈ এটা সুযোগ আছে কৃষি ক্ষেত্ৰলৈ এটা বেলেগ ধৰণৰ পৰিৱৰ্তন এটা অহাৰ সুযোগ থাকে যদিহে এইখন সম্পূৰ্ণৰূপে হয় কিন্তু মোৰ প্ৰশ্নটো হ'ল যে টিহুৰ যিখন মেগা ফুড পাৰ্ক এইখন এতিয়াও কমপ্লিট হৈ নুঠাৰ কাৰণটো কি হ'ব পাৰে কি কাৰণ হোৱা নাই এতিয়া বহুত চৰ্চা হ'ল বিভিন্ন ধৰণৰ চৰকাৰী কথা বতৰাও কোৱা হ'ল কিন্তু প্ৰেক্টিকেলি কমপ্লিট হৈ উঠা নাই প্ৰথম কথা হ'ল যে এই টিহু মেগা ফুড পাৰ্কটো আমাৰ চহৰৰ পৰা বহুত দূৰত অৱস্থিত আচ্ছা কাৰণ এটা মেগা ফুড পাৰ্ক প্ৰায় আমি দেখিছোঁ যে চহৰ ওচৰতে দেখা পোৱা গৈছে প্ৰায়বিলাক মেগা ফুড পাৰ্কবিলাক কিন্তু এই মেগা ফুড পাৰ্ক বহুত দূৰত নিৰ্মাণ কৰা হ'ল আৰু বহুত এনেকা ডর ড কোম্পানি আছে তোলক ভাবে সহরের পাশে হলে ভাল আছে কারণ আশে পাশে যেতিয়া এই মেঘা ফুডপার্কবিল তো কি হয় চৌবিশ ঘণ্টা কেন্টর ব্যবস্থা থাকে কিন্তু ইমান দূরত হওয়ার কারণে ইতিমধ্যে আমি জনা জনামতে কারেন্টর যে মানে চব্বিশ ঘণ্টা কারেন্ট দিব লাগে তো মানে আমি দিব দিবা নাই এসুমান কথা আছে তার উপরে রো যিখিনি আমাক দরকার হয় সেইখিনিও পাব যে তেনেকা পাবলে অসুবিধা আছে য'ত বহুত দূৰৰ পৰা আনিব লাগিব তো ট্ৰাঞ্চপৰ্টিঙৰ কথা আছে সেইকাৰণে মই বহুতকেইটা কোম্পানীক ইতিমধ্যে অনুৰোধ জনাইছোঁ যে দুই তিনিটা এতিয়াও ইউনিট বহিবলৈ বাকী আছে কাৰণ আমি ফিফটি পাৰ্চেণ্টলৈকে ছাবচিডি দিওঁ কাৰণ এটা ইউনিট বঢ়ালেই যদি টেন কৰড় যদি হয় তেতিয়া পাঁচ কোটি টকা আমি আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা দিয়া হয় কিন্তু এতিয়াও দুটামান ইউনিট বহাবলৈ বাকী আছে আহক বঢ়াওক আৰু আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা যিটো আমাৰ ফিফটি পাৰ্চেণ্ট ছাবচিডি আছে লওক এইখিনি কথা ইতিমধ্যে আমি কৈ আছোঁ টিহুৰ মেগা পাৰ্ক সম্পৰ্কত আৰু অলপ কথা পাতিম আমি যিটো কথা কোৱা হৈছে যে নগৰৰ পৰা বহু দূৰত কিন্তু নগৰৰ পৰা বহু দূৰত হোৱা কথাটোৱে বৰ এটা যুক্তিসংগত কাৰণ হ'ব বুলি মোৰ মনলৈ অহা নাই কিন্তু এই কথাটো মই আপোনাক ক'ম যে মেগা ফুড পাৰ্কৰ কাষেৰে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ গৈছে গতিকে যোগাযোগটো একেবাৰে তাৰ অসুচল সেই কথাটো মানি ল'ব নোৱাৰি হয়তো এনেকুৱা হ'ব পাৰে যে তাত যিটো শক্তি খণ্ডৰ লগত যিটো এটা কথা জড়িত হৈছে বিদ্যুৎ হয়তো সম্প্ৰসাৰিত হোৱা নাই বা বিদ্যুতৰ সংযোগ ঠিকমতে হোৱা নাই বা বিদ্যুৎ যোগান ঠিকমতে হোৱা নাই তেনেকুৱা এটাও কাৰণ হয়তো হ'ব পাৰে কাৰণ এটা ইণ্ডাষ্ট্ৰী চলিব লাগিলে প্ৰথম চৰ্তটোৱেই কিন্তু শক্তি শক্তি নোহোৱাকৈতো এটা ইণ্ডাষ্ট্ৰী ছাষ্টেইন কৰিব নোৱাৰে এই সেই কথাটো গুৰুত্বপূৰ্ণ নহয় জানো সেইটো হয় আৰু মই ক'লোঁ ইতিমধ্যে ৰো মেটেৰিয়েলছৰ কথা আছে আপুনি এটা যেতিয়া ইণ্ডাষ্ট্ৰী খুলিব ত' ৰ' মেটেৰিয়েলছ যদি আপুনি নাপায় বহুত দূৰৰ পৰা যদি আনিবলগীয়া আৰু তেতিয়া কৰ্জটো বাঢ়ি যাব বাঢ়ি যোৱাৰ লগে লগে আপুনি তাত ইণ্ডাষ্ট্ৰি নকৰিব য'ত নেকি ৰো মেটেৰিয়েলছ আপুনি পায় সহজভাৱে তাতে আপুনি নিৰ্মাণ কৰিব কিন্তু এই কথাবিলাক আগতীয়াকৈ চিন্তা চৰ্চা নকৰাকৈ তাত দিব লাগে কাৰণে বা চেংচন কৰিব লগা লগে কাৰণেই মানে তাত ফুড পাৰ্কখন চেংচন কৰা হ'ল নেকি বা দিয়া হ'ল নেকি প্ৰথম কথা হ'ল যেতিয়া ফুড পাৰ্কৰ বিষয়টো আহিল মিনিষ্ট্ৰিত যে ফুড পাৰ্ক প্ৰত্যেকটা ৰাজ্যত এটা এটাকৈ ফুড পাৰ্ক মেগা ফুড পাৰ্ক দিব লাগে তো সেই সময়ত নৰ্থ ইষ্টৰ পৰা কিন্তু তেনেধৰণৰ কোনো প্ৰস্তাৱ যোৱা নাছিল এটাই অসমৰ পৰা গৈছিল আৰু মিনিষ্ট্ৰীয়ে ভাবিছিল যে নৰ্থ ইষ্টত এটা ষ্টেটেই বিচাৰিছে মেগা ফুড পাৰ্ক এটা নিশ্চয় দিব লাগিব আৰু ঠিক তেনেকৈ দিয়া হৈছিল আৰু কাম আৰম্ভ হৈছিল মেগা ফুড পাৰ্কৰ যিটো টিহুৰ কথাটো ক'লে তাৰ বাহিৰে অসম তথা উত্তৰ পূব বেলেগ কোনো ধৰণৰ প্ৰস্তাৱ বা তেনেকুৱা নাই নেকি বা নহয় আমাৰ আজিকালি নৰ্থ ইষ্ট বুলি ক'লে আঠখন ষ্টেট আঠখন ষ্টেটৰ ভিতৰত সাতখনত ইতিমধ্যে আমি মেঘা ফুড পাৰ্ক কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ অকল ছিকিম যিখন ষ্টেট সৰু ইতিমধ্যে কৈছোঁ মেঘা ফুড পাৰ্ক এখন স্থাপন কৰিবলৈ হ'লে পঞ্চাছ একৰ মাটি লাগে মানে ডেৰশ বিঘা ছিকিম এখন সৰু ৰাজ্য য'ত নেকি দেড়শ বিঘা মাটি পো অসুবিধা আছে পাহাড়িয়া রাজ্য পাহাড় আপনি জানে যে আমার তাত এয়ারপোর্টও ইতিমধ্যে আমি বনাইছোঁ যত নাকি আমার অল্প মাটি কম হওয়ার কারণে আমি এই এয়ারপোর্ট এগুলো আরম্ভ করবা নাই কারণে মানে অহার পিছত মানে ইতিমধ্যে অরুণাচল বানর দোয়াত ইতিমধ্যে মেগা ফুড পার্ক একটা স্যাংশন দিচ্ছি ইতিমধ্যে কাম আরম্ভ হয়েছে

ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ হিচাপে সেই বিভাগটোৰ মন্ত্ৰী হিচাপে আৰু কি কি উল্লেখযোগ্য পদক্ষেপ এই নৰ্থ ইষ্টাৰ্ণ ৰিজনটোৰ কাৰণে লৈছে যদি আপোনাক মই সুধোঁ তেনেকুৱা উল্লেখযোগ্য দুই তিনিটা কথা যদি ক'ব কওঁ আপুনি কি ক'ব ন প্ৰথম চাওক মই কৈছোঁ ইতিমধ্যে এই মিনিষ্ট্ৰিটোত কোনো ফাণ্ড নাছিল আগতে মোদীজী অহাৰ পিছত দুহেজাৰ ষোল্ল চনত প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা আৰম্ভ কৰা হ'ল ছহেজাৰ কোটি টকা এতিয়া দ্বিতীয়টো কাৰ্যকালত মোদী ডাঙৰীয়াৰ কাৰ্যকালত ইতিমধ্যে এই ডিপাৰ্টমেণ্টটোৱে প্ৰায় সাতাইছ হাজাৰ কোটি টকা ইতিমধ্যে আমি পাম এটা ইতিমধ্যে হ'বলৈ গৈ আছে হোৱা নাই এতিয়া হ'ব য'ত নেকি এটা মই কৈছোঁ প্ৰধানমন্ত্ৰী কিষাণ সম্পদা যোজনা ছহেজাৰ কোটি তাৰপিছত এতিয়া আমাৰ আত্মনিৰ্ভৰশীল ভাৰতৰ যোগেদি আমি দহ হাজাৰ কোটি টকা যাৰ নাম আমি থৈছোঁ প্রধানমন্ত্রী ফর্মেলাইজেশন মাইক্রো ফুড প্রসেসিং ইন্ডাস্ট্রি মাইক্রো মানে হুড়ো এটু আমি দশ হাজার কোটি টাকা পাইছ ইয়ার নাম থ প্রধানমন্ত্রী ফর্মেলাইজেশন মাইক্রো ফুড প্রসেসিং ইন্ডাস ইন্ডাস্ট্রি কি কাম হব এই হব গোটাই ভারতবর্ষ আমি দুই লাখ ইন্ডাস্ট্রি কৰিম দুই লাখ মাইক্রো সুন্দর টার্গেট দুই লাখ ইন্ডাস্ট্রি হব এই দুই লাখ ইণ্ডাষ্ট্ৰিটো আমি পাঁচ বছৰত কৰিব লাগিব তাৰ কাৰণে আত্মনিৰ্ভৰ ভাৰতৰ যোগেদি আমাক দহ হাজাৰ কোটি টকা ইতিমধ্যে চৰকাৰে আমাক দিছে আমাৰ মিনিষ্ট্ৰিক এইটোত আমি দুই লাখ ইণ্ডাষ্ট্ৰী কৰিম গোটেই ভাৰতবৰ্ষত য'ত নেকি এটা ইণ্ডাষ্ট্ৰী পঁচিছ লাখৰ ওপৰত হ'ব পঁচিছ লাখ তলত নহ'ব আৰু ইয়াত ছাবচিডি থাকিব আমাৰ মন্ত্ৰালয়ৰ ফালৰ পৰা টেন পাৰ্চেণ্ট কিন্তু পঁচিছ লাখ টকাৰ ইণ্ডাষ্ট্ৰিটো যদি হয় হলে পাঁচ লাখ টাকা হয়তো নিজৰ ইনভেস্টমেন্ট থাকিব আমাৰ মন্ত্ৰালয় ফার পর 10 লাখ টকা পাব আৰু 10 লাখ টকা হয়তো বেংকৰ পৰা লোন লব লাগিব এনেকৈ দুই লাখ ইন্ডাস্ট্রি ইতিমধ্যে ভারতবর্ষটা আমি পাঁচ বছর এতিয়া করি কিমান হল আৰম্ভ হে কৰিছো আচ্ছা আৰম্ভ কৰিছো আৰু এই ইন্ডাস্ট্রিট ওয়ান ডিস্ট্রিক্ট ওয়ান ভাৰতৰ প্ৰধানমন্ত্ৰী জি কনসেপ্ট এটা আছে যে ওয়ান ডিস্ট্ৰিক্ট ওয়ান প্ৰডাক্টত আমি এই বিলাক বহাম যেনেকৈ ডিব্ৰুগড় ডিব্ৰুগড় ডিষ্ট্ৰিক্টটোত অকল মিঠাতেলৰ হ'ব অসমত যদি তেত্ৰিছখন জিলা আছে তেত্ৰিছটা প্ৰডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব আচ্ছা তিনিচুকীয়াত টেঙাৰ ঔষধ হ'ব নেমু টেঙা হ'ব পাৰে কমলা টেঙা হ'ব পাৰে যিকোনো টেঙাৰ ফেক্ট্ৰি হ'ব তাত তিনিচুকীয়াত ঠিক লখিমপুৰত অকল গাহৰি মাংসৰ কাৰণে হ'ব গোলাঘাটত অকল ব্লেক ৰাইচৰ কাৰণে হ'ব ত' তেত্ৰিছখন জিলাত তেত্ৰিছটা প্ৰডাক্টৰ ইতিমধ্যে লিষ্ট আমি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফাইভ পাইছোঁ তেনেকৈ গোটেই ভাৰতবৰ্ষৰ প্রত্যেক রাজ্যের ধরনের আমাৰ আমার ওর আছি ওয়ান ডিস্ট্রিক্ট ওয়ান অসমত এই পর্যায় কি দূর অগ্রগতি লাভ করি আমি ইতিমধ্যে সরকারকে এডভার্টাইজমেন্ট কাৰণে পয়সা দিছো যে চৰকাৰৰ যোগেদি কারণ আমার ইমপ্লিমেন্ট এজেন্সি অন্য কিছু স্কিম আছে যে মেঘা ফুড পার্কর কথা কল মিনি ফুড পার্ক এই ডাইরেক্ট আমার মিনিট্রির ফালপা আমি ইমপ্লিমেন্ট করো স্টেট গভর্নমেন্টর কোনো তাত ইয়ে নাথাকে কورو হাত না থাকে কিন্তু এই স্কিমটো যেটা আমি কৈছো প্রধানমন্ত্রী ফর্মুলাইজেশন মাইক্রো এই ইন্ডাস্ট্রিটো কৰিব লাগে ইনডিভিজুয়াল লেভেলত হবো নে ইনডিভিজুয়ালি হবো সেলফ হেল্প গ্রুপ কৰিব পাৰিব কোনবা এনজিও যদি কৰিব বিচাৰে কৰিব মানে ইয়াত মিনিমাম ইনভেষ্টমেন্ট 25 লাখ মানে বেছি হ'ব পাৰে কিন্তু মিনিমাম মিনিমাম 25 লাখ আৰু মাক্সিমাম কিমান মাক্সিমাম তেওঁৰ ওপৰ ডিপেন্ড কৰে তেওঁ যদি ভাবে যে মই 50 লাখৰ কৰিম কিন্তু আমাৰ ফালবা সাবসিডি টেন লাখ পাবতম তো ভারত ভারতবর্ষ দুই লাখ ইন্ডাস্ট্রি ইতিমধ্যে সিদ্ধান্ত লওয়া পাৰে নাইনটি টেনের হিসাবে নর্থ ইস্টত আমি টেন পাম আচ্ছা অর্থাৎ 20 হাজার আমি নর্থ ইস্টে পাম আচ্ছা দুই লাখ যদি হয় যদি টেন আমি নর্থ ইষ্টৰ কারণে পাম আর জনসংখ্যা অনুপাতে ১৩ হাজার পাব আচ্ছা অসমত ১৩ হাজার ইন্ডাস্ট্রি আমি লাগিব পাঁচ বছর ১৩ হাজার মাইক্রো সুন্দর 25 লাখ ত্ৰিছ লাখ পঁয়ত্ৰিছ লাখৰ ইণ্ডাষ্ট্ৰি আৰু এইবিলাক ইণ্ডাষ্ট্ৰীৰ জৰিয়তে সংস্থাপনৰ কিমান সম্ভাৱনীয়টো কেনেকুৱা কিমান লোক ইয়াত প্ৰত্যক্ষ পৰোক্ষৰ বাবে চাওক প্ৰথম কথা হ'ল যদি আমি অসমত তেৰ হাজাৰ যদি ইণ্ডাষ্ট্ৰী কৰোঁ এজন ব্যক্তিয়ে যদি এটা এটাকৈ কৰিলেওতো তেৰ হাজাৰ হয় তেৰ হাজাৰ কিন্তু আমি ভাবোঁ যে কোনোবা এন জি অ' কৰক কোনোবা চেল্ফ হেল্প গ্ৰুপ কৰক

সংস্থাপন পাব হয়তো কোনোবা চগিৰা আছে তাত হয়তো তাত যিখিনি তেল পেৰাৰ পিছত পেকেটিং হ'ল বাইণ্ডিং হ'ল মাৰ্কেট লৈ যাবৰ কাৰণে হয়তো মানুহ দৰকাৰ হ'ব তো নিশ্চয় পাঁচজন দহজনটো মানুহ তেনেকুৱা ধৰণৰ আৰু যদি এটা এটা ইণ্ডাষ্ট্ৰিত যদি পাঁচজনকৈও মানুহ যদি তাত নিবনুৱাই যদি সংস্থাপন পায় তেতিয়াহ'লে আমি তেৰ হেজাৰ কৰিব লৈছোঁ আপুনি চিন্তা কৰক পাঁচজনকৈ যদি হয়

আপোনালোক স্পীড কৰক এজন ব্যক্তিয়ে যদি আবেদন কৰে ত' আমি তাৰ যিটো ইণ্ডাষ্ট্ৰি খোলা হ'ব তাৰ ওপৰত তাৰ কিবা অভিজ্ঞতা আছে নেকি তেওঁ ক'ৰবাত ট্ৰেইনিং লৈছে নেকি যদি তেনেধৰণৰ ট্ৰেইনিং লোৱা তেনেকুৱা অভিজ্ঞতা থকা যদি কিবা চাৰ্টিফিকেট থাকে চাবমিট কৰিলে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তেওঁক দিয়া হ'ব এইটো কথা কোৱা হৈছে আৰু আমি এটা কাম কৰিব লৈছো ইতিমধ্যে আমি কৈছোঁ যে এই আঁচনিটো অসম চৰকাৰে ইমপ্লিমেণ্ট কৰিব সেইকাৰণে আমি প্ৰত্যেকটা জিলাত এজন এজন ব্যক্তিক আমি নিয়োগ কৰিম তেত্ৰিছটা জিলাত যদি আমি কৰিম তো তেত্ৰিছজন ব্যক্তিক ইতিমধ্যে আমি এপইণ্টমেণ্ট দিবৰ কাৰণেও আমাৰ ফালৰ পৰা নিৰ্দেশ দিয়া হৈছে চৰকাৰক প্ৰত্যেকটা চৰকাৰ তেওঁলোকৰ কি দায়িত্ব থাকিব সেই মানুহজন কিছু অভিজ্ঞতাপূৰ্ণ মানুহক আমি এপইণ্টমেণ্ট দিয়া হৈছে সেই মানুহজনৰ কাম থাকিব এজন মহিলাই যদি ডি চি অফিচত গৈ আবেদন কৰিলে তেওঁৰ চেংচন হৈ গ'ল তেওঁৰ আবেদনটো চেংচন কৰা হ'ল তেওঁক এটা ইণ্ডাষ্ট্ৰি দিয়া হ'ব তেতিয়া সেই মহিলাজনীয়ে সেই চেংচন লেটাৰটো লৈ হয়তো একো কৰিব নোৱাৰিব পাৰে যে বেংকৰ মেনেজাৰ তাৰ লগত কথা নেপাতে জি এছ টি তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰাব নোৱাৰে ইণ্ডাষ্ট্ৰি অফিচত গৈ তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰাব নোৱাৰে এনেধৰণৰ হয়তো তেওঁ ডি পি আৰ বনাওঁতেও তাৰ অসুবিধা আছে সেইকাৰণে আমি যিজন মানুহৰ কথা কৈ আছোঁ যে এপইণ্টমেণ্ট দিম তেত্ৰিছখন জিলাত তেত্ৰিছখন তেত্ৰিছজন ব্যক্তি যে আমি এপইণ্টমেণ্ট দিম সেই মানুহজনে সেইখিনি কাম কৰি দিব লাগিব যে তেওঁ মহিলাজনীক আমি ক'ম যে আপুনি এই মানুহজনক লগ কৰক তেওঁ যেতিয়া লগ কৰিব তাক আমি নডেল অফিচাৰ হিচাপে ল'ম তেওঁ লগ কৰাৰ পিছত তেওঁ ক'ব যে মোক আপুনি ডি পি আৰটো বনাই দিয়ক ত্ৰিছ লাখ টকাৰ এটা ডি পি আৰ মই মিঠাতেলৰ এটা ইণ্ডাষ্ট্ৰি কৰিম তেওঁ ডি পি আৰটো ৰেডি কৰি দিব তাৰপিছত তেওঁ বেংকলৈ লৈ যাব বেংকৰ মেনেজাৰৰ লগত তেওঁ কথা পতাই দিব যে মহিলাজনীয়ে এটা স্কীম পাইছে তেওঁ মিঠাতেলৰ এটা ফেক্টৰী বঢ়াব আৰু আপুনি তেওঁক দহ লাখ টকা দৰকাৰ হৈছে আপুনি লোন দিয়াৰ ব্যৱস্থা কৰক ঠিক তেনেকৈ তেওঁ দহ লাখ টকাৰ এটা লোন তেনেকৈ চেংচন কৰাব তাৰপিছত তেওঁ জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰাব তেওঁ ইণ্ডাষ্ট্ৰি অফিচত ৰেজিষ্ট্ৰেশ্যন কৰাব গোটেই কামখিনি যেতিয়া কৰি দিয়া হ'ব তাত ফেক্টৰীটো যেতিয়া ফিটা কটা হ'ব যিজন মানুহে কামখিনি কৰি দিলে তেওঁক আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা বিছ হাজাৰ টকা দিয়া হ'ব আচ্ছা তেতিয়া সহজ হৈ যাব তেওঁ কৰিব নালাগে মহিলাজনে বা পুৰুষজনে যেতিয়া এটা তাৰ চেংচন হোৱা পিছত কাৰণ আমি দেখোঁ যে এটা চেংচন হৈ যোৱাৰ পিছত তেওঁ বেংকে লোন নিদিয়ে তেওঁ নাজানে ডি পি আৰটো কেনেকৈ বনাব লাগিব মেচিনটো ক'ৰ পৰা কিনিব লাগিব তেওঁ কথা নাজানে সেইকাৰণে আমি গোটেই ভাৰতবৰ্ষত তেনেকুৱা কৰিবৰ কাৰণে সিদ্ধান্ত লোৱা হৈছে তো অসমত তেত্ৰিছখন জিলাত তেত্ৰিছজন ব্যক্তিক ইতিমধ্যে এপইণ্টমেণ্ট দিবৰ কাৰণে অসম চৰকাৰক ইতিমধ্যে আমি অনুৰোধ জনাই আমি লেটাৰ লিখিছোঁ তাৰ উপৰিও এতিয়া নতুন আৰু এটা স্কীম ইতিমধ্যে আমি আৰম্ভ কৰিব লৈছোঁ যোৱাকালিও মিটিং হৈ গৈছে আমি ডাঙৰ ডাঙৰ যিবিলাক কোম্পানী আছে আজি পেপচিক হওক বা মেগী কোম্পানী হওক ডাঙৰ ডাঙৰ যিবিলাক কোম্পানী আছে ফুড প্ৰচেচিঙৰ আই টি চি হওক বা বালাজিয়ে হওক এনেকুৱা ডাঙৰ ডাঙৰ যিবিলাক কোম্পানী আছে এই কোম্পানীবিলাকৰ কাৰণে এটা নতুন স্কীম আমি পি আই পি পিএলআই নামৰ এটা স্কিম আৰম্ভ আরম্ভ করবস কি হব এই আমার দহ হাজাৰ নশ কোটি টকা ইতিমধ্যে ভাৰত চৰকাৰ নীতি আয়োগে আমাক দিছে এই স্কিমটোৰ যোগেদি আমি ডাঙৰ ডাঙৰ কোম্পানী এইবিলাক কোম্পানীয়ে পাঁচশ কোটি টকাৰ যদি টার্ন অভাৰ থাকে তেওঁলোকক আমি ইনচেটিভ টেন পাৰ্চেণ্ট আমি দিম অৰ্থাৎ পাঁচশ কোটি টকাৰ যদি কৰে করে আৰু টেন পাৰ্চেণ্ট যদি আমি ইনচিয়েটিভ দিওঁ তেতিয়াহ'লে পঞ্চাছ কোটি টকা তেওঁলোকে পাব তেনেকুৱা ধৰণৰ এটা স্কিম ইতিমধ্যে আমি আৰম্ভ কৰিব লৈছোঁ যোৱাকালি মিটিং হৈ গৈছে কাৰণ এইকাৰণে ডাঙৰ ডাঙৰ কোম্পানীবিলাক দিছোঁ যে ধৰি লওক পেপচিয়ে যদি আমাৰ পৰা পঞ্চাছ কোটি টকা পায় তো তেওঁৰ কোম্পানীটোক আৰু ডাঙৰ কৰিব পাৰিব তেওঁ কাৰণ তেওঁটো এটা উঠি অহা এটা কোম্পানী হয় কিন্তু আমি নতুন মানুহ এজনক যদি পঞ্চাছ কোটি টকা দি দিওঁ তেতিয়া তেওঁ হয়তো নতুনকৈ বিজনেছটো আৰম্ভ কৰাৰ লগে লগে হয়তো কিবা কাৰণত ফ্লপ মাৰিলে তেওঁ ডুবিলে তেওঁ দেউলীয়া হৈ গ'ল সেইকাৰণে আমি কি কৰিছোঁ এতিয়া যে কোনোবা ডাঙৰ ডাঙৰ কোম্পানীবিলাক আমাৰ পৰা যদি তেনেধৰণৰ পইচা বিচাৰে বিচাৰিবলৈ হ'লে তেওঁৰ টাৰ্ণ অ'ভাৰটো পাঁচশ কোটি টকাত হ'ব লাগিব পাঁচশ কোটি টকাৰ তেওঁ দেখুৱাব লাগিব যে মই জি এছ টি দি আছোঁ জি এছ টি ওঠৰ পাৰ্চেণ্ট হওক বা বাৰ পাৰ্চেণ্ট পোন্ধৰ পাৰ্চেণ্ট জি এনকে জি এছ টি দিছোঁ চাওক মোৰ পাঁচশ কোটি টকাৰ বিজনেছ হৈছে এবছর তেতিয়া আমি সেইখিনি চোৱাৰ পিছত আমাৰ মিনিষ্ট্ৰীয়ে কব যে হয় আপোনাক এলিজিবল আমি হয় আমি আপোনাক টেন পাৰ্চেণ্ট ইনসেন্টিভ দিম অৰ্থাৎ আপুনি পাঁচশ কোটি টকাৰ বিজনেছ কৰিলে লেবার সেইকাৰণে পঞ্চাছ কোটি কোটি আমাৰ আমার মিনিষ্ট্রির হব এই স্কিমটো আৰম্ভ কৰিছোঁ দহ হাজাৰ নশ কোটি টকা ইতিমধ্যে নীতি আয়োগৰ যোগেদি এতিয়া মই অনুমোদন পাইছোঁ গুৰুত্বপূৰ্ণ আঁচনি মই মন্ত্ৰী ডাঙৰ আৰু এটা কথা সুধিম যে আপুনি ইতিমধ্যে কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে আৰু কি ধৰণে ইয়াত উপকৃত হ'ব কি ধৰণৰ আঁচনি আছে কথাখিনি কৈছে মই বুজি পালোঁ কিন্তু মই এটা কথা সুধিম আপুনি মন্ত্ৰী হোৱাৰ পিছত আপোনাৰ সেই বিভাগটোৰ জৰিয়তে আৰু বিশেষ কি কাম কি উল্লেখযোগ্য কিবা বিশেষ উদ্যোগীকৰণৰ ক্ষেত্ৰত ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰী কৰাৰ ক্ষেত্ৰত কি ধৰণৰ আছে পদক্ষেপ লৈছে ইতিমধ্যে আপুনি তেনেকুৱা উল্লেখযোগ্য কিবা কথা আঙুলিয়াই দিব পাৰিব নেকি আমাৰ দৰ্শক হয় হয় আমি লকডাউনৰ সময়ত এটা স্কীম আমি আৰম্ভ কৰিছিলোঁ কিষাণ ৰেল যদি কোনোবা খেতিয়কে অসমৰ পৰা যদি গৈ দিল্লীৰ মাৰ্কেটত যদি অসমৰ আদাই লৈ গ'ল বা ইয়াৰ পৰা জলকীয়াই লৈ গ'ল বা অমিতাই লৈ গ'ল পাইনএপল কিবা যদি ইয়াৰ পৰা লৈ যায় কোনোবা খেতিয়কে অসমৰ পৰা নিপিনে যদি দিল্লীত বিক্ৰী কৰে কিষাণ ৰে'লৰ যোগেদি আৰু যদি ভাড়া যদি এক লাখ টাকা হয় তো পঞ্চাশ হাজার টাকা আমার মিনিষ্ট্রির ফল দিয়া হয় সেই ধরনের ব্যবস্থা হয়েছে আর আমি ইতিমধ্যে চল্লিশ কোটি টাকা আমি ৰেলক ইতিমধ্যে এই টাকা খিছু কি মূর্তি হিসাব এটা নাই মূর্ত গিয়ে ভারতবর্ষের কথা কৈ আছো বিশেষ করে নর্থ ই্টক সাহে এই স্কিম হয়েছিল কিন্তু এই স্কিমটো বর্তমান চলি আছে আর আমি ইতিমধ্যে চল্লিশ কোটি টাকা মোক লাই দিছো আমার মিনিشي ভালফা মই যদি ব্যক্তিগত পৰ্যযত সুধু আপোনাক যে আৰু ইটো আমি স্কিমটো নাম হৈছো অপৰেশ্বন গ্ৰীনৰ জগেদি কৰিছো আচ্ছা মই যদি আপোনাক ক'টো যে আপোনাৰ মন বিভাগৰ জৰত অসমৰ ইনডিভিজুৱেল লবলট উপকৃত হোৱা কোনোবা দুয়োটা যদি উদাহৰণ দাঙি ধৰিব পাৰি ক'উ তেতিয়া পাৰিবনে আপুনি নিশ্চয় পাৰিব লগত দুয়োটা মই এটা কৈছো যে মিনি ফুড পার্ক এটাও নাছিল মই মन्त्री হোৱাৰ আগত ছটা মিনি ফুড পার্ক ইতিমধ্যে মই দিছো বিজয়নগর ইতিমধ্যে কাম চলি আছে দ্রুতগতি দ্বিতীয়ত মই বিজয়নগর দোট মানে তারপর আইসো বলে এটু রিভুজ আপনি জানে যে হর্লিক্স হর্লিক্সিল বনায় অনুপম ডেকা এইটো এটা আমি চেংশন দিছো আমি কার্বি আলংত আমার অটোমাস কাউন্সিলে করবো এইংশন দিছি তুলরাাম তাত অটোনমাশ কাউন্সিলর চিফ হয়ে আছে আমি তেজপুৰত এটা স্যাংশন দিছো কাম বৰ্তমান চলি আছে

ফাৰ্ষ্ট কিস্তিত তেওঁলোক মোকলাই দিব লাগিব কাৰণ আমি তেওঁলোক কাম চাইহে পইচাখিনি মোকলাই দিওঁ কাৰণ এটা এটা মিনি ফুড পাৰ্ক পঁয়ত্ৰিছ পঁয়ত্ৰিছ কোটি টকা পাব তো ছটা ইতিমধ্যে চেংচন দিছোঁ আৰু চাৰিটা দিবৰ কাৰণে মই চিন্তা চৰ্চা কৰি আছোঁ মই ভাবিছোঁ এই যিটো ছয়টা ইতিমধ্যে চেংচন দিলে বা তেওঁলোকৰ কাম প্ৰাৰম্ভিক কামখিনি হৈ গৈছে কিমান সময়ৰ ভিতৰত কমপ্লিট হ'ব বুলি আপুনি আশা কৰে আশী বছৰ তেওঁলোকক এটা টাৰ্গেট আমি দিছোঁ তিনিবছৰ ভিতৰত কমপ্লিট কৰিব লাগিব তিনিবছৰ ভিতৰত আমাৰ পাঁচটা ইউনিট আহিব লাগিব আৰু আমাৰ মন্ত্ৰালয় ভালপাওঁ তেওঁলোক পঁয়ত্ৰিছ কোটি টকা পাব ঠিক তেনেকুৱা আৰু কিছু স্কিম আছে মই যে আপোনাক ক'লো প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনা এটা আমব্ৰেলাৰ স্কীম হয় তাৰ তলত মিনি ফুড পাৱাৰ মেগা ফুড পাৱাৰ আৰ এন ডি তাত ইউনিট স্কিমৰ কাৰণে পইচা দিয়া হয় ফৰৱাৰ্ড বেকৱৰ্ড ইয়াতে চন্দ্ৰপুৰত এটা আমুলী এটা ফেক্টৰী আছে আপোনালোক এইটোতো আমি পইচা দিছোঁ মোৰ পিৰিয়ডত পাঁচ কোটি টকা ইতিমধ্যে এই আপোনাৰ এই বিভাগটোৰ পৰা সুবিধা লোৱাৰ ক্ষেত্ৰত বিভিন্ন সা সুবিধা লোৱাৰ ক্ষেত্ৰত অসমৰ মানুহ কিমান আগ্ৰহী তেনেকুৱা প্ৰথম মই যেতিয়া মিনিষ্ট্ৰিত আহোঁ মন্ত্ৰী হোৱাৰ পিছত অসমৰ মানুহেই নহয় নৰ্থ ইষ্টৰ মানুহ এই মিনিষ্ট্ৰীৰ বিষয়ে জনাই নাছিলে তেওঁলোক জনাই নাছিলে কাৰণ ষ্টেটবিলাকত ফুড প্ৰচেছিং নামৰ কোনো ডিপাৰ্টমেণ্ট নাই অসমতো নাই ইয়াত ইণ্ডাষ্ট্ৰীৰ লগত জড়িত আছে ক'ৰবাত হৰ্টিকালচাৰৰ লগত আছে ক'ৰবাত এগ্ৰিকালচাৰৰ লগত সেইকাৰণে মানুহে গমেই নাপায় এই মিনিষ্ট্ৰীৰ বিষয় লৈ সেইকাৰণে মই অহাৰ পিছত মই পঁচিছটা চেমিনাৰ কৰিছিলোঁ যাৰ ভিতৰত চাৰিটা ন পাঁচটা চেমিনাৰ অসমতে হৈছিলে পঁচিছটাৰ ভিতৰত পাঁচটা চেমিনাৰ মই কৰি ডিব্ৰুগড়ত কৰিছোঁ তিনিচুকীয়াত কৰিছোঁ মই বৰপেটাত কৰিছোঁ গুৱাহাটীত দুখন চেমিনাৰ কৰিছোঁ ট'টেল পাঁচখন মানে চেমিনাৰ কৰি মই তাৰ খেতিয়কবিলাকক ইয়াৰ উদ্যোগীসকলক মাতি আনি কৈছিলোঁ যে মোৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা কি কি কৰিব পৰা যায় এই কথাবিলাক মই তেওঁলোকক অৱগত কৰাইছিলোঁ তাৰপিছত দেখিছিলোঁ আবেদনবিলাক আহিবলৈ আৰম্ভ কৰিছিল যেনেকৈ মই কৈছোঁ যে ইয়াত যিটো আমুল কোম্পানী যিখন চন্দ্ৰপুৰত আছে তেওঁলোকে আবেদন কৰিছিল আৰু তাৰপিছত তেওঁলোকে তেৰ কোটি টকাৰ এটা প্ৰজেক্ট ছাবমিট কৰিছিল য'ত নেকি পাঁচ কোটি টকা মোৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা ইতিমধ্যে মোকলাবক সিদ্ধান্ত লোৱা হৈছে আৰু ফাৰ্ষ্ট কৃষ্টিত ইতিমধ্যে মই জনাম ডেৰ কোটি টকা মোকলাই দিছোঁ বুজি পালোঁ মন্ত্ৰী ডাঙৰীয়া আপোনালোকক আমি আৰু কিছু কথা পাতিম এই মুহূৰ্তত এটা চমু বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ ঘূৰি আহিম আৰু আমাৰ লগত আছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ চতাৰ্লী আপোনালোকে চাই থাকক এন ডি টুৱেণ্টি ফ'ৰ